নমস্কাৰ বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিত আপোনাৰ ফাইনেল চিলেকশ্যন এছ এম এছটো আহিলে নাই বা যিসকল এতিয়ালৈকে এছ এম এছ নাইবা ইমেইল পোৱা নাই তেওঁলোকৰ নামটো ৰিজেক্ট হৈছে নেকি এছ এম এছ নোপোৱাৰ কাৰণ কি এতিয়ালৈকে এছ এম এছ নোপোৱকলে মেছেজ পোৱাৰ সম্ভাৱনা আছে নেকি আৰু আটাইতকৈ ডাঙৰ প্ৰশ্ন হৈছে যে এই আঁচনিৰ চিলেকশ্যনৰ নামত স্কেম নাইবা দুৰ্নীতি হৈছে নেকি বা কোনোবা এটা বিশেষ দলৰ কৰ্মকৰ্তাসকলে এই আঁচনিৰ দনখিনি লাভ কৰিছে নেকি আৰু লগতে আপোনালোকে আমাৰ কমেণ্ট বক্সত সুধি থকা বহুতো প্ৰশ্ন বা উত্তৰ পাই যাব এই ভিডিঅ'টোৰ জৰিয়তে চবিৰ স্কিপ নকৰি শেষলৈ চাই থাকিব লগতে আপুনি যে আমাৰ চেনেল নতুনকৈ ভিজিট কৰিছে তেনেল এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকেণ্ডটো প্ৰেছ কৰি থ'ব তো বন্ধু বান্ধৱীসকল মুখ্যমন্ত্ৰী আত্মনিভৰ অসম আঁচনিৰ ইতিমধ্যে বহুতে মোবাইলত যি প্ৰথম পৰ্যায়ৰ চিলেকশ্যন এছ এম এছ নাইবা ইমেইল তেওঁলোকে এইটো লাভ কৰিছে আৰু আপুনি এছ এম এছ নাইবা ইমেইলটো লাভ কৰিছে নাই কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যিসকল এতিয়ালৈকে এছ এম এছ নাইবা ইমেইল পোৱা নাই তেওঁলোকৰ কি হ'ব এতিয়া চাওক মই আজি যেতিয়া ভিডিঅ'টো বনাইছোঁ তাৰ আগতে কিন্তু আজিও কিন্তু বহুতে এই এছ এম এছ নাইবা ইমেইলটো তেওঁলোকে লাভ কৰিছে সেইকাৰণে আপোনালোকৰ ইমান টেনশ্যন কৰিব নালাগে আপোনালোকৰ যদি চিলেকশ্যন হৈছে তেতিয়াহ'লে মেছেজটো আহিব কাৰণ আজিও মেছেজটো আহি আছে বা দুই তিনিদিনত তেওঁলোকে তেওঁলোকে কেটেগৰী আৰু প্ৰজেক্ট হিচাপে লাহে লাহে তেওঁলোকে মেছেজবিলাক তেওঁলোকে পঠাই আছে এতিয়া যিহেতু পঁচিছ হাজাৰ মেছেজ পঁচিছ হাজাৰ আহিবই যদি আপোনাৰ নামটো সেই পঁচিছ হাজাৰ ভিতৰত আছে নিশ্চয় আপুনি দুদিন দেৰিকৈ হ'লেও আপোনালোকে মেছেজটো লাভ কৰিব আৰু যদি আপোনাৰ তাত সেই পঁচিছ হাজাৰৰ ভিতৰত নামটো নাই তেতিয়ালৈকে কিন্তু মেছেজটো হোৱাৰ সম্ভাৱনা জিৰ' পাৰ্চেণ্ট আছে এতিয়া যদি আপোনাৰ নামটো নাহেই বা নাই আপোনাৰ আপোনাৰ এতিয়ালৈকে মেছেজ অহা নাই তাৰমানে এইটো নহয় যে আপোনাৰ নামটো ৰিজেক্ট হৈছে কাৰণ এতিয়া মই আগতেও কৈছোঁ আপোনালোকৰ যে এছ এম এছ অহা নাহালৈকে যে নাহিলে যে আপোনাৰ নামটো ৰিজেক্ট হ'ব এনেকুৱা নহয় আৰু আপোনালোকে এছ এম এছ আহিলে যে টকাখিনি পাব এনেকুৱাও নহয় তো আপোনালোকে যদি মেছেজ অহা নাই ইমান টেনশ্যন কৰিব লগা নাই আপোনাৰো হয়তো হয়তো চান্স এটা আছে যে মেছেজটো আহিবও পাৰে যদিও বাই চান্স কিবা কাৰণত আপোনাৰ নামটো প্ৰথম পৰ্যায়ত নাহেই ইতিমধ্যে কিন্তু আমাৰ মুখ্যমন্ত্ৰী আপোনালোকে ঘোষণা কৰিছে যে তিনি নৱেম্বৰত আবেলিৰ পৰা নতুনকৈ তেওঁলোকে এই যি ছেকেণ্ড পৰ্যায়ৰ লিষ্ট যি ছেকেণ্ড পৰ্যায়ৰ যি তৃতীয় পৰ্যায়ৰ যি ইণ্টাৰভিউ কাৰণে আৰু এটা লিষ্ট ওলাব সেই ইণ্টাৰভিউ লিষ্টৰ কাৰণে আপোনালোকে কিন্তু নতুনকৈ তেওঁলোকে কামটো আৰম্ভ কৰিব সেই আপোনালোকে যি মেছেজটো নাই ইমান টেনশ্যন কৰিবলৈ নাই আজিৰ আটাইতকৈ আপোনালোকে সুধি থকা ডাঙৰ প্ৰশ্নটো হৈছে যে এই আঁচনিখনৰ চিলেকশ্যনৰ নামত দুৰ্নীতি নাইবা স্কেম চলি আছে নেকি বা আপোনালোকে যদি আমাৰ আগৰ ভিডিঅ'বোৰ চাই তেতিয়াহ'লে নিশ্চয় গম পাব যেতিয়াৰ পৰা এই পঁচিছ হাজাৰ চিলেকশ্যন লিষ্টটো তেওঁলোকে প্ৰকাশ কৰিছে নাইবা মেছেজ অহা দিয়া আৰম্ভ কৰিছে তেতিয়াৰ পৰা বহুতোৰে এটাই প্ৰশ্ন এটাই তেওঁলোকে অভিযোগ কৰি আছে যে এই আঁচনিৰ চিলেকশ্যন হৈছে কোনোবা এটা বিশেষ দলৰ যি কৰ্মকৰ্তা নাইবা ওতঃপ্ৰদ যিসকলে সেই বিশেষ দলটো তেওঁলোকে কৰি আছে সেই দলৰ কৰ্মকৰ্তা নাইবা বা দলীয় কৰ্মীসকলকে এই আঁচনিৰ দলখিনি লাভ কৰিছে বুলি ইতিমধ্যে বহুতে কমেণ্ট কৰিছে নাইবা আমাক এছ এম এছয যোগে জনাইছে এই অভিযোগটো কিমান দূৰ সঁচা বা আমিও কিছুমান বস্তু লক্ষ্য কৰিছোঁ হয়তো সঁচা হ'ব পাৰে নাইবা সঁচা নহ'ব পাৰে এতিয়া চাওক আপোনালোকে আমি যিমান দূৰ লক্ষ্য কৰিছোঁ আপোনালোকে গাঁৱত এনেকুৱা হৈছে নেকি আপোনালোকে কমেণ্ট বক্সত জনাব এতিয়া লগতে এই আঁচনিখনত স্কেম নাইবা দুৰ্নীতি হৈছে নেকি আমি এতিয়াতো ডাইৰেক্টলি ক'ব নোৱাৰিম কাৰণ এতিয়ালৈকে কিন্তু এছ এম এছ নাইবা চিলেকশ্যনৰ মেছেজটো অহা শেষ হোৱা নাই বা যিটো সেইটো এনেকুৱা হ'ব পাৰে যে আপোনালোকৰ যি প্ৰজেক্ট সেই প্ৰজেক্ট হিচাপে কিন্তু তেওঁলোকে চিলেকশ্যন কৰিছে চ' যিসকল কোনটো কোনটো প্ৰজেক্ট তেওঁলোকে আগতে চিলেকশ্যন কৰিছে সেইটো কিন্তু এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল তেওঁলোকে জনোৱা নাই সেই হিচাপে আমি এতিয়াই ক'ব নোৱাৰিম যে এইটো আপোনালোকৰ এই আঁচনিখনৰ নামত দুৰ্নীতি নাই বা স্কেম হৈছে নে নাই আপোনালোকে মোবাইলটো লগতে এছ এম এছটোৰ লগতে আপোনাৰ মাজে মাজে ইমেইলটো চেক কৰি থাকিব লগতে আপোনাৰ যি আইডি আছিল সেই আইডিটো লগ ইন কৰি চাই থাকিব কি আপোনাৰ ষ্টেটাছটো কি হৈ আছে বা আমিও আপোনালোকৰ যদি কোনো ধৰণৰ আপডেট আহি নিশ্চয় জনাম তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব গতিকে প্ৰশ্ন কৰি আছিল যে যিসকল এছ এম এছ অহাৰ বা আহিছে তেওঁলোকে কি কৰিব লাগিব তো যিসকল এছ এম এ আইছে তেওঁলোকে একো কৰিব নালাগে আপোনালোকে টেনশ্যন কৰিব নালাগে আপোনালোকৰ তিনিদিনীয়া এটা ট্ৰেইনিং হ'ব সেই ট্ৰেইনিঙৰ পিছত আপোনালোকৰ ফাইনেল দি দুই লাখ টকা সেইটো পাই যাব তো নেক্সট ভিডিঅ'ত আমি আপোনালোকক জনাম যে আপোনালোকৰ আইডিত কেনেকৈ আপোনালোকে চেক কৰিব যে আপোনাৰ নামটো আচলতে চিলেকশ্যন হৈছেনে নাই ত' লগ পাম সেই ভিডিঅ'টোৰ জৰিয়তে ত' আজি আছিলে এইখিনি আপডেট যদি ভিডিঅ'টো ভাল ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব লগ পাম নতুন এটা আপডেট সৈতে টিল দেন টেক কেয়াৰ জয় আ